নমস্কাৰ বন্ধুসকল, DHS অৰ্থাৎ ডিৰেক্টৰ অফ হেল্থ ছাৰ্ভিচত প্ৰায় ২৭০০ৰ অধিক পোষ্ট আছে, য'ত আপোনাৰ আজিৰ পৰা এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গ'ল আৰু ১৮ তাৰিখৰ ভিতৰত অৰ্থাৎ 10 দিন আপোনালোকক সময় দিয়া হৈছে। এই 10 দিনৰ ভিতৰত এপ্লাই কৰি শেষ কৰিব লাগিব। যিমান কেণ্ডিডেট আছে তেওঁলোকে এই 10 দিনৰ ভিতৰতে এপ্লাই কৰিব লাগিব আৰু আপুনি লাষ্ট ডেটৰ কাৰণে ৰখি নাথাকিব, আৰু কাৰণ লাষ্ট ডেটলৈকে বহুত ভিৰ হ'ব পাৰে, যাৰ কাৰণে আজি আমি আৰম্ভ হোৱাৰ লগে এপ্লিকেশ্যন ষ্টাৰ্ট হোৱাৰ লগে লগে আমি কেনেদৰে এপ্লাই কৰিব লাগে, হাউ টু এপ্লাই, তাৰ কাৰণে ভিডিঅ' এটা বনাইছোঁ আৰু ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখুৱাইছোঁ। প্ৰত্যেকটো ষ্টেপতে আপোনালোকক দেখুৱাই দিছোঁ কি আপুনি কোনটো চিলেক্ট কৰিব লাগিব, কি চিলেক্ট কৰিলে আপুনি কি ডকুমেণ্ট ছাবমিট কৰিব লগা হ'ব পাৰে, আৰু এই গোটেইখিনি প্ৰচেছটো আপোনালোকক দেখুৱাই দিছোঁ, যিটো লিংক মই কমেণ্টত দি দিছোঁ আৰু ডিছক্ৰিপশ্যনতো দি দিছোঁ। যদি আপুনি ইচ্ছা কৰে সেইটো চাব পাৰে, সেই ভিডিঅ'টো চাই আপুনি নিজৰ ফৰ্মখন নিজে ফিল আপ কৰিব পাৰে ঘৰতে বহি। যদি আপুনি ইচ্ছা কৰে সেই ভিডিঅ'টো চাব পাৰে, আৰু এই গোটেইটো পোষ্টৰ গোটেইখিনি ডিটেইলছ গোটেই পোষ্টৰ ডিটেইলছ, কি কোৱালিফিকেশ্যন লাগিব, কোনটো পোষ্টৰ কাৰণে কি কোৱালিফিকেশ্যন লাগিব, এই গোটেইখিনি বস্তু আপোনাৰ জনা দৰকাৰ আপুনি এপ্লাই কৰাৰ আগতে। আৰু সেইটো কাৰণতে আপুনি ডিছক্ৰিপশ্যনত থকা লিংক এটা আছে, য'ত আপুনি পোষ্ট ডিটেইলছখিনি পাব, আৰু মই কমেণ্টতো একেদৰে লিংকটো দি দিছোঁ, য'ত আপুনি গৈ পোষ্টৰ ডিটেইলছখিনি চাব পাৰে। চ' এইখিনি আপুনি চাব পাৰে আৰু নিজৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক যদি তেওঁলোকে এপ্লাই কৰিব বিচাৰি আছে। চ' ফ্ৰেণ্ডছ, থেংকছ ফৰ ৱাচিং।